ৰঞ্জন কুমাৰ পাল। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই তোমালোকৰ শিক্ষক ৰঞ্জন কুমাৰ পাল। মই আজি তোমালোকৰ চতুৰ্থ শ্ৰেণীৰ ইংৰাজী পাঠটো পঢ়াবলৈ ওলাইছোঁ। তো আমি সূচীপত্ৰটো চাই লওঁ। প্ৰথমতে যে আমাৰ ইয়াতে 8টা পাঠ আছে। তাৰ ভিতৰত আমাৰ ছেকেণ্ড ইউনিটৰ কি আছে 3 নম্বৰ লেচনৰ আমি হু হেজ চিন দি উইণ্ড এই পাঠটো আজি পঢ়িবলৈ লৈছোঁ। বা মই যেনেকৈ পঢ়িম তোমালোক পঢ়ি যাবা। এইটো 31 নম্বৰ পৃষ্ঠাত আছে। পাঠটো চোৱা, 31 নম্বৰ পাঠ। ব'লা আমি যাওঁ 31 নম্বৰ পাঠ লৈ। ইয়াতে চোৱা 31 বুলি লিখা আছে। কি আছে? লেচন 3। কিমান নম্বৰ লেচন? লেচন 3। কি আছে লেচনটোৰ নাম? হু হেজ চিন দি উইণ্ড। আচ্ছা, লেচনটোৰ নাম কি হৈছে? হু হেজ চিন দি উইণ্ড। উইণ্ড মানেতো তোমালোক জানাই। উইণ্ড মানে কি? উইণ্ড মানে হৈছে বতাহ। হু মানে কোন? হু হেজ চিন দি উইণ্ড, যে কোনে বতাহ দেখিছে। তোমালোক বতাহ দেখিব পাৰা নেকি? বতাহ কি দেখা যায়? আমি বতাহটো আমি দেখিব নাপাওঁ। তো বতাহ কেনেকৈ বুজো যে বতাহ আছে, বতাহ বলিছে বা বতাহ আছে বুলি আমি কেনেকৈ গম পাওঁ? যে আমি যদি কেতিয়াও গছবিলাক নৰি থকা দেখা, তেনেহ'লে বুজিব পাৰা যে ই বতাহ বলিছে। সেই যে আমি এটা বগা কাগজ লৈছোঁ, ইয়াতে বতাহ আছে বুলি কেনেকৈ বনাম? এই মই ফুৰ মাৰিছোঁ, এই যে নৰিছে। মই কিবা কৰিছোঁ নেকি? হাতেৰেতো কিবা লৰোৱা নাই। এই যে মুখেৰে ফুৰ মাৰিছোঁ, এতিয়া দেখিছে লৰিছে। তাৰমানে বতাহ আছে বুলি প্ৰমাণ হৈছে। আচ্ছা, তাৰপিছত এতিয়া চোৱা, আমি কবিতাটোত কি আছে যে ৰিড দি কনভাৰচেশ্যন। এই এজন ল'ৰা আৰু এজন ছোৱালী, এই দুজনে কথা বতৰা কৈ আছে। যে কি আছে? ডু ইউ ৰিমেম্বাৰ দি ষ্টৰি ছান এণ্ড দি উইণ্ড। যে এই ল'ৰাটো কি কৈ আছে, এই ছোৱালীটোক কৈ আছে যে ডু ইউ ৰিমেম্বাৰ, যে তোমাৰ কি মনত আছে না দি ষ্টৰি দি ছান এণ্ড উইণ্ড। এটা ষ্টৰি আছিল সূৰ্য আৰু কি বতাহ, এইটোৰ এটা ষ্টৰি আছিল। সেই ষ্টৰিটো বা সেই গল্পটো মনত আছেনে সেইটো বুলি মানে ছোৱালীটোক কৈ আছে। এতিয়া এই ছোৱালীজনীক কৈ আছে য়েছ আই ডু, মানে হয় মোৰ মনত আছে। আই লাইক দি ষ্টৰি, যে মোৰ সেই ষ্টৰিটো বৰ ভাল লাগে। আচ্ছা, এতিয়া ল'ৰাজনে কৈ আছে হেভ ইউ চিন দি ছান, তুমি কি বেলিক দেখিব পাৰা নেকি? তেতিয়া ছোৱালীজনী কৈ আছে অফক'ৰ্ছ, নিশ্চয়। অফক'ৰ্ছ মানে নিশ্চয়। বাট হেভ ইউ চিন দি উইণ্ড, যে এতিয়া এই ল'ৰাজনেতো কৈছে যে তুমি কি সূৰ্যক দেখিব পাৰা? সেই ছোৱালীজনী কৈছে যে হয় মই দেখিব পাৰোঁ। এতিয়া সেই ছোৱালীজনীয়ে কি কৈ আছে, আকৌ উল্টা কৈ আছে যে তুমি কি বতাহ দেখিব পাৰা নেকি? তো তাৰমানে সূৰ্যকটো আমি দেখিব পাৰোঁ, কিন্তু বতাহটো দেখিব নোৱাৰোঁ। সেইকাৰণে তাই উল্টা কুৱেশ্যন কৰিছে, তুমি কি বতাহ দেখিব পাৰা নেকি? লেটছ ৰিচাইট এ পোয়েম বাই ক্ৰিষ্টিনা ৰছেটি। যে এটা গল্প, এটা কবিতা আছে, কাৰ লেখা? ক্ৰিষ্টিনা ৰছেটি বুলি এজন কবিয়ে মানে সেই কবিতাটো লিখিছে। আচ্ছা, দি টাইটেল অফ দি পোয়েম ইজ হু হেজ চিন দি উইণ্ড। যে এই কবিতাটোৰ নাম কি? এই কবিতাটোৰ নাম হৈছে হু হেজ চিন দি উইণ্ড। ব'লা আমি নেক্সট পেজলৈ গুচি যাওঁ। এই চোৱা, ইয়াতে আমি কি দেখিব পাৰিছোঁ? ইয়াতে চোৱা, ইয়াতে গছটো অলপ হেলি আছে, এইফালে হেলি আছে। গছ কি হেলি থকা দেখা যায় নেকি? গছটো এনে চিধাই থাকে, কিন্তু এতিয়া হেলি আছে। তাৰমানে কি হৈছে যে এইফালৰ পৰা বতাহ আহিছে। এইটো গোটেইখিনি এটা পিকচাৰৰ ভিতৰতে দিছে। যে ইয়াতে পাহাৰ দেখাইছে, ইয়াতে গছ আছে। এই চোৱা, এই প্ৰতিটো সেই ফুলবিলাক বা এই মানে তাৰমানে কি বুজা হৈছে যে ইয়াতে বতাহ বলিছে।
হা বতাহ বলিছে তো বতাহ আহিলে তোমালোক দেখায় যে কি বতাহ আহিলে গাছবিলাক লৰি থাকে গাছবিলাক অলপ বেণ্ড হৈ যায় চোৱা আমি এই পিকচাৰটোৱে বুজিব পাৰিছোঁ যে বতাহ বলিছে আচ্ছা এতিয়া আমি কবিতাটোত দেখোঁ লেটছ ৰিচাইট হু হেজ চিন দি উইণ্ড তা মই আগতে কৈছোঁ যে এইটোৰ অৰ্থটো কি যে কোনে এই বতাহ দেখিছে বতাহ কোনে দেখিছে এতিয়া এইটো আমি এতিয়া আঠচালি আছে এইটো অলপ পঢ়ি দিম হা তোমালোক মই যেনেকৈ পঢ়িম সেনেকৈ পঢ়ি থাকিবা এতিয়া যিহেতু লকডাউন চলি আছে আমাৰ আমিতো স্কুলত যাই ক্লাছ কৰাব পৰা নাই সেইকাৰণে তোমালোকে সেই ভিডিঅ'বিলাক চাইয়ে পঢ়ি থাকিব লাগিব ইয়াৰ বাহিৰে কোনো উপায় নাই আৰু ঘৰতে মনোযোগেৰে পঢ়িবা ঠিক আছে তো ব'লা এতিয়া আমি পাৰ্টটো পঢ়োঁ ইয়াতে কি দিয়া আছে লেটছ ৰিচাইট হু হেজ চিন দি উইণ্ড যে বতাহ কোনে দেখিছে বতাহ কোনে দেখিছে হু হেজ চিন দি উইণ্ড নাইদাৰ আই নৰ ইউ যে হু হেজ চিন দি উইণ্ড যে বতাহ কোনে দেখিছে নাইদাৰ আই নৰ ইউ নাইদাৰ আই ময়ো দেখা নাই নৰ ইউ তুমিও দেখা নাই নাইদাৰ অৰ নৰ ইয়াতে চোৱা ইয়াতে এটা ব্যৱহাৰ দিছে নাইদাৰ অৰ নৰ নাইদাৰ আই মানে ময়ো দেখা নাই নৰ ইউ তুমিও দেখা নাই বাট when the leaves hang trembling the wind is passing through তাৰমানে কি এইটো হৈছে যে আমি কেনেকৈ বুজি পাওঁ যে বাট when the leaves hang trembling যে যেতিয়া কি হয় গছবিলাক নৰি থাকে ট্ৰেম্বলিং মানে নৰি থকা বা কম্পিত হোৱা লৰি থাকে আমাৰ গছবিলাক কি মাজে মাজে দেখি তোমালোক নিশ্চয় দেখা পোৱা যে গছবিলাক কি হয় লৰি থাকে তে কিহৰ কাৰণে লৰি থাকে গছে কোনে লৰায় বতাহে লৰায় তো বাট when the leaves hang trembling যে গছবিলাক যেতিয়া এই যে চোৱা গছবিলাক যেতিয়া লৰি থাকে তেতিয়া এই যে গছৰ পাতবিলাকো পৰি আছে তাৰমানে কি বতাহ আহিছে যেতিয়া বতাহ এনেকৈ আহে তেতিয়া গছবিলাক লৰি থাকে দি উইণ্ড ইজ পাছিং থ্ৰু যে বতাহ কি হয় একফালৰ পৰা আনফালে গুচি যায় হয়নে নাই আচ্ছা তাৰপিছত কি আছে ছেকেণ্ড পেৰাগ্ৰাফত এইটো হ'ল ফাৰ্ষ্ট পেৰাগ্ৰাফত 4 শাৰী আছে তোমালোক দেখিব পাৰিছা আৰু ছেকেণ্ড পেৰাগ্ৰাফত কি আছে আকৌ 4 শাৰী তো কি আছে যে হু হেজ চিন দি উইণ্ড নাইদাৰ ইউ নৰ আই যে হু হেজ চিন দি উইণ্ড বতাহ কোনে দেখিছে নাইদাৰ ইউ তুমিও দেখা নাই আকৌ ময়ো দেখা নাই বাট when the trees bow down their heads the wind is passing by তাৰমানে কি কৈছে যে বাট মানে কিন্তু when the trees bow down যে গছবিলাক যেতিয়া যে এনেকৈ ব' ডাউন হৈ যায় গছবিলাকতো এনে থাকে চিধাই কিন্তু এতিয়া ব' মানে কি হয় ধনুকৰ নিচিনা সেই বেণ্ড হৈ যায় এই ধনুকৰ নিচিনা বেণ্ড হৈ গৈছে না দেখিব পাৰিছা তোমালোক যে যেতিয়া ধনুকৰ নিচিনা সেই এনেকৈ বেণ্ড হৈ যায় তেতিয়া আমি বুজিব পাওঁ যে যি উইণ্ড পাছিং বাই যে বতাহ কি সেই গছটো অতিক্ৰম কৰি গুচি গ'ল এই গছটোত বতাহ লাগি গুচি গ'ল তো আমি এনেকৈ নিশ্চয় বুজিব পাৰিছা তোমালোক হু হেজ চিন দি উইণ্ড নাইদাৰ ইউ নৰ আই বাট when the trees bow down their hands the wind passing by ঠিক আছে তো আমি সেই কবিতাটো পঢ়িলোঁ এতিয়া আমি কবিতাটো কেনেকৈ পঢ়িব লাগে সুৰেৰে পঢ়ি শুনাম আমিতো বুজাই দিলোঁ অলপ সেই কবিতাটোৰ সম্বন্ধে এতিয়া অলপ ৰাইমছ কৰি পঢ়িম আমি হা হু হেজ চিন দি উইণ্ড নাইদাৰ আই নৰ ইউ হু হেজ চিন দি উইণ্ড নাইদাৰ আই নৰ ইউ বাট when the leaves hang trembling the wind is passing through but when the leaves hang trembling the wind is passing through who has seen the wind neither I nor you but when the leaves hang trembling the wind is passing through who has seen the wind neither you nor I
But when the trees bow down their hands, the wind is passing by. Who has seen the wind? Neither you nor I. But when the trees bow down their hand, the wind passing by. ঠিক আছে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক মই যেনেকৈ শিকালোঁ তোমালোক এনেকৈ পঢ়িবা এই সুৰ কৰি এনেকৈ পঢ়িবা তেনেহ'লে ভালদৰে মনত ৰাখিব পাৰিবা এটা কথা মই উল্লেখ কৰি দি আছোঁ যে ইয়াতে তোমালোক হয়তো ভুল কৰিব পাৰা এটা বস্তু ইয়াতে প্ৰথমটো আছে who has seen the wind আৰু এই প্যাৰাগ্ৰাফটো who has seen the wind এটো সেম আছে কিন্তু সেকেন্ড লাইনত কি আছে neither I nor you প্ৰথমটোত কি আছে neither I nor you আৰু সেকেন্ড প্যাৰাগ্ৰাফত কি আছে neither you nor I ঠিক আছে এই দুটা কিন্তু তোমালোক ভুল নকৰিবা প্ৰথমটোত দিয়া আছে neither I nor you সেকেন্ডটোত দিয়া আছে neither you nor I ঠিক আছে এইখিনি মনত ৰাখিবা আচ্ছা আৰু এই কবিতাটো কোনে লিখিছে লেখকজনৰ নাম কি ক্ৰিষ্টিনা ৰছেটি কি নাম ক্ৰিষ্টিনা ৰছেটি CHRISTINA ক্ৰিষ্টিনা ৰছেটি ROSSETI ৰছেটি তো এই লেখকজনৰ নাম হৈছে ক্ৰিষ্টিনা ৰছেটি ঠিক আছে মৰমৰ ছাত্ৰী ছাত্ৰীসকল তোমালোক এইদৰে পঢ়ি থাকিবা নেক্সট ভিডিঅ'ত মই এই পাৰ্টবিলাকৰ যি এক্টিভিটিজবিলাক দিয়া আছে চোৱা সেই এক্টিভিটিজবিলাক আমি নেক্সট ভিডিঅ'ত এইটো বনাই পঠাম ঠিক আছে মোৰ ভিডিঅ'বিলাক চাই থাকিবা মই এটা কথা কৈ দি আছোঁ মই সেই ইউটিউবৰ চেনেলৰ জৰিয়তে মই সেই ভিডিঅ'বিলাক দি আছোঁ তো তোমালোক মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰি লোৱা আৰু সেই কাষত থকা সেই বেলটো যদি বজাই লোৱা তেনেহ'লে মই যেতিয়া নেক্সট ভিডিঅ'টো দিম তেতিয়া কি হ'ব তোমালোকৰ মোবাইলত ন'টিফিকেশ্যনটো গুচি যাব যে সেই নেক্সট ভিডিঅ'টো আহিছে তেতিয়া তোমালোক মানে ভিডিঅ'টো চাব পাৰিবা সোনকালে তো সেইকাৰণে মই তোমালোকক কৈছোঁ তোমালোক সেই লাল ৰঙা যি ছাবস্ক্ৰাইব বাটনটো আছে সেইটো দবাই ল'বা ঠিক আছে দবাই লৈ সেই তাৰ কাষত এটা বেল দি আছে সেইটো দবাই ল'বা তেনেহ'লে নেক্সট ভিডিঅ'টো মই তোমালোক সোনকালে দেখিব পাৰিবা ঠিক আছে এই বুলি কৈ আজিৰ ভিডিঅ'টো সমাপ্ত কৰিলোঁ আশা ৰাখিছোঁ তোমালোক সেই কবিতাটো ভালদৰে বুজিছা আৰু সেই ভালদৰে মুখস্থ কৰিব পাৰিবা ঠিক আছে আৰু কিবা অসুবিধা যদি হয় তোমালোক এই মোৰ এই যিটো ইউটিউবত যিটো কমেণ্ট বক্স আছে এই কমেণ্ট বক্সত মোক প্ৰব্লেমটো জনাই দিবা মই সেইটো সলভ কৰাৰ কাৰণে চেষ্টা কৰিম ঠিক আছে ছাত্ৰ ছাত্ৰীসকল তোমালোক পঢ়ি থাকা আৰু লকডাউনত কিন্তু ক'তো নাযাবা বাহিৰত নাযাবা ঘৰতেই থাকিবা ঠিক আছে আৰু মা দেউতাকৰ কথা মানি চলিবা ঠিক আছে